ৰাজ্যৰ আন আন ৰাজনৈতিক দলসমূহৰ দৰে শিৱসাগৰ জিলা আমগুৰি সমষ্টিৰ অন্তৰ্গত বৰুৱাপুখুৰী পঞ্চায়তত ব্যাপক হাৰত প্ৰচাৰ অভিযান আৰম্ভ কৰিছে কংগ্ৰেছ দলে। বৰুৱাপুখুৰী পঞ্চায়তৰ অন্তৰ্গত 8 নং ৱাৰ্ডৰ সদস্য প্ৰাৰ্থী মুজিবুদ্দিন আহমেদৰ প্ৰচাৰত উঠি পৰি লাগিছে অঞ্চলটোৰ ৰাইজ। আনহাতে অঞ্চলটোৰ ৰাইজৰ দান বৰঙণিৰে আদৰ্শ গাঁৱত কংগ্ৰেছৰ এটা কাৰ্যালয় নিৰ্মাণ কৰে আৰু এই কাৰ্যালয়টো শুভ উদ্বোধন কৰে অৱসৰপ্ৰাপ্ত শিক্ষক লেটিফুৰ ৰহমানে। খৰচৰ বিনিময়টো বাদেই দিয়ক, মই ক'বই নোৱাৰোঁ। গোটেই গাঁৱৰ ৰাইজে আহি পেলাই দেখিছোঁ অফিচ পাতিছে। মই সুধিছোঁ কাৰ অফিচ, তেতিয়া কৈছে বোলে নহয় বোলে আপোনাৰে অফিচ বোলে। মইতো নাজানো এইবিলাক এইটো বিষয়লৈ। আচ্ছা, এইবাৰ নিৰ্বাচনত আপুনি প্ৰতিদ্বন্দ্বিতা কৰিছে, ইয়াত যে আপুনি জিকিম বুলি নিজকে নিজে ভাবে নেকি বাৰু? মই নিজকে নিজে জিকিম বুলি মই ভবা নাই, কিন্তু গাঁৱৰ ৰাইজে ভাবিছে যে তেওঁক মই আমি জিকামেই, আৰু সেয়েহে মই মোৰ নিজৰ ইচ্ছাত উঠা নাই। গোটেই গাঁৱৰ ৰাইজে সকলোৱে মিলি সহযোগত মোক দিছে আৰু সেইকাৰণেহে মই উঠিছোঁ। আচ্ছা, আপুনি ইয়াৰ আগেও কোনোবা অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত জড়িত আছিলেনে? আছিলোঁ, মই সৰুৰে পৰাই মই সমাজৰ লগত মই আছোঁ। আমাৰ এই আদৰ্শ গাঁও যিখন মছজিদ, এই মছজিদ কমিটিত মই প্ৰায় 20 বছৰ সভাপতি হৈ আছিলোঁ, আৰু আমাৰ যিখন প্ৰাথমিক LP স্কুল আছে, এই LP স্কুলত মই সভাপতি হিচাপে 4 বছৰ কাৰ্যকাল কৰিছোঁ, আৰু বিভিন্ন ধৰণৰ মানে মই অনুষ্ঠানত মই জড়িত আছোঁ, আৰু আমাৰ যিখন যিটো ক্লাব আছে এই ক্লাবত মই উপসভাপতি। মুঠতে কংগ্ৰেছ দলৰ প্ৰাৰ্থী মুজিবুদ্দিন আহমেদক পঞ্চায়ত নিৰ্বাচনত বিপুল ভোটত জয়যুক্ত কৰিবৰ বাবে এনেদৰে উঠি পৰি লাগিছে স্থানীয় ৰাইজ। আমি নিজৰ গাঁঠি ধৰণে আমি আজি অফিচটো বনাইছোঁ। এজন ৱাৰ্ড মেম্বাৰ জিকিব বুলি আপোনালোকে কেনেকৈ দৃঢ় বিশ্বাসেৰে ক'লে? আমাৰ গোটেই ৰাইজৰ বিশ্বাস তেওঁৰ প্ৰতি। কংগ্ৰেছ জিকিব বুলি আপোনালোকে চিয়ৰ? চিয়ৰ। জিন্দাবাদ, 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 জিন্দাবাদ। ইফালে কাৰ্যালয় মুকলি অনুষ্ঠানত উপস্থিতি ৰাইজে মুজিবুদ্দিন আহমেদ জিন্দাবাদ আদি ধ্বনিৰে পৰিৱেশ উত্তাল কৰি তোলে। নাজিৰাৰ পৰা আব্দুৰ ৰহিমৰ সহযোগত ইমৰাণ ৰহমানৰ ৰিপৰ্ট, BLive News।